Hello everyone, welcome to Assamese classroom. And today in this video we'll discuss about the chapter The Midnight Visitor. তো আজি আমি তোমালোকৰ সাপ্লিমেণ্টাৰী ৰিডাৰখনৰ যিটো দ্য মিডনাইট ভিজিটৰ বুলি চেপ্টাৰ আছে সেইটো আমি আজি এটা অসমীয়াতে এক্সপ্লেনেশ্যন দিবলৈ যত্ন কৰিম আৰু ইয়াৰ উপৰিও তোমালোকৰ আগৰ তিনিটামান চেপ্টাৰ আমি ভিডিঅ' আপলোড কৰিছিলোঁ যদিহে তোমালোকে চোৱা নাই সেই ভিডিঅ'কেইটা চাই ল'ব পাৰিবা তাতে আমি কুৱেশ্যন আনচাৰো ডিছকাছ কৰিছিলোঁ কিছুমান তো তোমালোকে চাই ল'ব পাৰিবা আমি এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে তাৰ লিংক দি দিম তো চাই ল'বা তোমালোকে চ' লেটছ ষ্টাৰ্ট দ্য চেপ্টাৰ দ্য মিডনাইট ভিজিটৰ তো মিডনাইট ভিজিটৰ মানে কি হয় মাজৰাতিৰ আলহী এইটো এটা খুব ৰহস্যজনক ষ্টৰী হয় আৰু ইণ্টাৰেষ্টিং পাবা তোমালোকে পঢ়ি Oswell, a secret agent is expecting to get a very important report. Another secret agent, Max, threatens him with a pistol, demanding the report. Does Oswell out with him? তো অজবেল কি হয় আমি এটা কেৰেক্টাৰ পালোঁৱে প্ৰথমতে অজবেল এটাত চাৰিটা কেৰেক্টাৰ আছে তোমালোকক মই কৈ দিছোঁ এতিয়াই চাৰিটা কেৰেক্টাৰ অজবেল মেক্স ফৌলাৰ নামৰ এজন ৰাইটাৰ আছে আৰু এজন ৱেইটাৰ আছে হোটেলৰ ৱেইটাৰ সেইটো ইমান ডাঙৰ কেৰেক্টাৰ নহয় তো মেইন কেৰেক্টাৰকেইটা আছে কি ইয়াতে অজবেল মেক্স আৰু ফৌলাৰ অজবেল এ চিক্ৰেট এজেণ্ট কি হয় এজন গুপ্তচৰ বা স্পাই ইজ এক্সপেক্টিং টু গেট এ ভেৰি ইম্পৰ্টেণ্ট ৰিপৰ্ট এটা খুব ইম্পৰ্টেণ্ট ৰিপৰ্ট তেওঁ পাবলৈ আশা কৰিছিলে আনাডাৰ চিক্ৰেট এজেণ্ট মেক্স থ্ৰিটেন্স হিম উইথ এ পিষ্টল আৰু অন্য এজন চিক্ৰেট এজেণ্ট মানে গুপ্তচৰ বা স্পাই মেক্সে কি কৈছিলে তেওঁক এটা পিষ্টলৰ সৈতে ধমকি দিছিলে ডিমাণ্ডিং দ্য ৰিপৰ্টটো সেই ৰিপৰ্টটো বিচাৰি ধমকি দিছিলে ডজ অজবেল আউট উইথ হিম আৰু অজবেলে তেওঁক কিবা চালাকি খটাই বা তেওঁক হৰুৱাব পাৰিলেনে সেইটো সুধিছে আমি সেইটো চেপ্টাৰটো পঢ়িলে গম পাম তো আমি চেপ্টাৰটো চাওঁ তো চেপ্টাৰটো ফাৰ্ষ্টতে আমাক দুটা কুৱেশ্যন দিছে ৰিড এণ্ড ফাইণ্ড আউট পঢ়িব কৈছে আৰু এইকেইটা উলিয়াব কৈছে হাউ ইজ অজবেল ডিফাৰেণ্ট ফ্ৰম আদাৰ চিক্ৰেট এজেণ্টছ তো অন্যবিলাক গুপ্তচৰতকৈ অজবেল কেনেকৈ বেলেগ নেক্সট হৈছে কি হু ইজ ফৌলা এণ্ড হোৱাট ইজ ইজ ফাৰ্ষ্ট অথেণ্টিক থ্ৰিল অফ দ্য ডে তো নেক্সটটো কি দিছে ফৌলাৰ কোন হয় মই ক'লোৱে তোমালোকক ফৌলাৰ এজন ৰাইটাৰ হয় আৰু তেওঁ যিটো অথেণ্টিক থ্ৰিল প্ৰকৃত শিহৰণ বা যিটো প্ৰকৃত শিহৰণ আছিলে সেই দিনটোৰ সেইটো কি আছিলে তো আমি চাই যাওঁ Oswald did not fit any description of a secret agent Fowler had ever been read. তো ফৌলাৰ হৈছে এজন ৰাইটাৰ তেওঁ গতিকে স্পাই বা গুপ্তচৰৰ বিষয়ে বহুত কিবা কিবি অধ্যয়ন কৰিছে কিন্তু তেওঁ অজবেলৰ যিটো বৰ্ণনা অজবেলক যিটো দেখিছে যিটো লুক আছে বা যিটো ফিজিকেল এপিয়াৰেঞ্চ আছে তেওঁ সেইটো কোনো ধৰণৰ তেনেকুৱা চিক্ৰেট এজেণ্ট বা স্পাইৰ বৰ্ণনাৰ লগত নিমিলে ফলোয়িং হিম ডাউন দ্য মাষ্টি কৰিডৰ অফ গ্লুমি ফ্ৰেঞ্চ হোটেল ৱে অজবেল হেড এ ৰুম ফৌলাৰ ফেল্ট লেট ডাউন আৰু কি কৈছে অজবেল ক'ত আছিলে ফ্ৰান্সৰ এখন গ্লুমি হোটেল অফ দ্য গ্লুমি ফ্ৰেঞ্চ হোটেল ফ্ৰান্সৰ এখন হোটেলত আছিলে আৰু কৈছে ফলোয়িং হিম ডাউন দ্য মাষ্টি কৰিডৰ কেনি তেওঁক ফ'ল' কৰি গৈছিলে অনুসৰণ কৰি গৈ আছিলে অজবেলক ফৌলাৰে যে মাষ্টি কৰিডৰ এটা খুব লেতেৰা অলপ গন্ধ চন্ধ ওলাই থকা কৰিডৰেদি অনুসৰণ কৰি হেৰি ৰুমলৈ গৈছিলে অজবেলৰ It was a small room on the top floor and scarcely a setting for a romantic adventure. তো সেই ৰুমটো এটা সৰু ৰুম আছিলে আৰু ক'ত আছিলে সেই ৰুমটো টপ ফ্ল'ৰ একেবাৰে ওপৰৰ ফ্ল'ৰটোত আৰু সেইটো কেই নম্বৰ ফ্ল'ৰ হয় 6th ফ্ল'ৰ 6 নম্বৰ ফ্ল'ৰ এণ্ড স্কেয়াৰছলি ছেটিং ফৰ এ ৰোমাণ্টিক এডভেঞ্চাৰ তো ৰোমাণ্টিক এডভেঞ্চাৰ এটা মানে খুব কমভাৱেহে মানে তাত ছেটিং কৰিব পৰা যায় আমাক অজবেলৰ ডেছক্ৰিপশ্যনটো দিব অজবেল ৱাজ ফৰ ওৱান থিং ফেট ভেৰি ফেট অজবেল কেনেকুৱা আছিলে খুব শকত বহুত শকত আছিলে এণ্ড দেন দেয়াৰ ৱাজ হিজ এচেণ্ট আৰু তাৰপিছত তেওঁৰ এচেণ্টটো মানে সুৰটোৰ কথা কৈছে কথা কোৱা সুৰটোৰ কথা কৰিবলৈ কৈছে দ' হি স্প'ক ফ্ৰেঞ্চ এণ্ড জাৰ্মান পেচিভলি মানে মানুহে প্ৰথমতে ভাল অকণমান বুজি পোৱাকৈ ক'ব পৰা আৰু তো ফ্ৰান্স আৰু জাৰ্মান মানুহে বুজি পোৱাকৈ তেওঁ ক'ব পাৰিছিলে He had never altogether lost the American accent he had brought to Paris from Boston 20 years ago. তো তেওঁ আমেৰিকাৰ বাষ্টন নামৰ ঠাইখনৰ পৰা 20 বছৰ আগতে পেৰিছলৈ মানে ফ্ৰান্সৰ ৰাজধানীলৈ আহিছিলে কিন্তু তেওঁ সেই আমেৰিকাৰ মানুহবিলাকে যিটো সুৰত কথা কয় যিটো টিউনত কথা কয় সেই এচেণ্টটো মানে বা সুৰটো মানে হেৰুৱাব পৰা নাছিলে যেনেকৈ আমি এতিয়া আমাৰ অসমীয়া মানুহে যদি ইংৰাজী কওঁ বা অন্য এটা ভাষা কওঁ সেই অসমীয়াৰ যিটো এচেঞ্চ সেইটো আমাৰ থাকি যায় ঠিক সেইদৰে বাষ্টনৰো সেই USA যিটো এচিয়েণ্ট কথা কোৱা এচিয়েণ্ট আছিলে সেইটো থাকি গৈছিলে ইউ আৰ ডিছএপইণ্টেড অজবল ছেড হুইজেলি অভাৰ হিজ চ'লজাৰ তো হুইজেলি মানে ফুচফুচাই কোৱা নিচিনা কথা তো তেওঁক সুধিছে যে ইউ আৰ ডিছএপইণ্টেড আপুনি হতাশাত ভুগিছে নেকি কাণৰ ওচৰত ফুচফুচাই ক'লে কাক ক'লে ফৌলাৰক ক'লে You were told that I was a secret agent, a spy dealing in espionage
এছপিয়নেজ এণ্ড ডেঞ্জাৰ। তো আপোনাক এইটো কোৱা হৈছে যে মই এজন গুপ্তচৰ বা স্পাই। কিহৰ লগত মই খেলা কৰোঁ? এছপিয়নেজ মানে সেই স্পাইগিৰি, গুপ্তচৰগিৰি কৰাটো, এণ্ড ডেঞ্জাৰ মই বিপদ আৰু গুপ্তচৰগিৰিৰ লগত কি কৰোঁ? খেলা কৰোঁ। ইউ উইচ টু মিট মি বিকজ ইউ আৰ এ ৰাইটাৰ য়ং এণ্ড ৰোমাণ্টিক। তো আপুনি মোক কেলৈ লগ কৰিব বিচাৰিছে? যে আপুনি এজন ৰাইটাৰ হয়, আপুনি এজন লেখক হয়। ইউ এনভিজন মিষ্টেৰিয়াছ ফিগাৰ্ছ ইন দ্য নাইট, দ্য ক্ৰেক অফ পিষ্টলছ, ড্ৰাগছ ইন দ্য ৱেন। তো কি কৈছে? ইউ এনভিজন মিষ্টেৰিয়াছ ফিগাৰ্ছ ইন নাইট। তো আপুনি এইটো ভাবিছিলে চাগে হয়তো যে ইয়াত কোনোবা ৰাতি আপুনি কিবা ৰহস্য দেখিব, ৰহস্যময় ৰাতি পাৰ কৰিব পাৰিব। দ্য ক্ৰেক অফ পিষ্টলৰ শব্দ শুনিব, ড্ৰাগছ ইন দ্য ৱাইন, মদ ড্ৰাগছ সেইবিলাকৰ কথা আপুনি কিবা ৰহস্য জানিব। গতিকে আপুনি কিন্তু তেনেকুৱা ধৰণৰ একো দেখা নাই, সেইটো কথা ক'বলৈ কৈছে। ইনষ্টেড you have spent a dull evening in a French music hall with a sloppy fat man who, instead of having messages slipped into his hand by dark-eyed beauties, gets only a prosaic telephone call, making an appointment in his room. তো কি হৈছে? তাৰ পৰিৱৰ্তে আপুনি কি পাইছে? যে আপুনি এটা খুব ডাল বেয়া আবেলি কটাই আছে উইথ এ শ্লপি ফেটমেন, এজন শকত মানুহ। আৰু শ্লপি মানে কি হয়? ভালকৈ পৰিপাটিকৈ কাপোৰ নিপিন্ধা। ইনষ্টেড অফ হেভিং মেছেজেছ শ্লিপড ইন টু হিজ হেণ্ড বাই ডাৰ্ক আইড বিউটিজ, গেটছ অনলি এ প্ৰজাইক টেলিফোন কল, মেকিং এন এপইণ্টমেণ্ট ইন হিজ ৰুম। তো কি কৈছে? যে আমি চিনেমাবিলাকত সাধাৰণতে দেখোঁ যে সেই গুপ্তচৰবিলাকক কি হয়, ধুনীয়াকৈ ছোৱালীবিলাকে কিবা কৰি নাচি মেলি কি হয়, যিবিলাক ৰিপৰ্ট থাকে বা যিবিলাক গোপন বাৰ্তা থাকে সেইবিলাক প্ৰেৰণ কৰে বা তেনেকুৱা ধৰণৰ কিবা দিয়ে। কিন্তু সেইবিলাক একো দেখা পোৱা নাছিলে। কি পাইছিলে? অকল এটা প্ৰজাইক টেলিফোন কল। প্ৰজাইক মানে এইটো কি কয়, ঠিক মই অসমীয়া শব্দটো পাহৰি গৈছোঁ, নিৰস এটা কি কৈছিলে? টেলিফোন কল পাইছিলে, মানে বৰ আমনিদায়ক আৰু কি পাইছিলে? আৰু এপইণ্টমেণ্ট, মোক লগ কৰিবলৈ এপইণ্টমেণ্টটো পাইছিলে। ইউ হেভ বিন ব'ৰ্ড, আপুনি হয়তো আমনি পাইছে। দ্য ফেট মেন চাইকেলড টু হিমছেল্ফ এজ হি আনলক দ্য ড'ৰ অফ হিজ ৰুম এণ্ড ষ্টুড এছাইড টু লেট হিজ ফ্ৰাষ্ট্ৰেটেড গেষ্ট এণ্টাৰ। আৰু কি কৈছিলে? যে সেই যিজন শকত মানুহ মানে কোন? আমাৰ অজবেল। তো অজবেলে চাইকেল টু হিমছেল্ফ, নিজৰ মাজতে হাঁহিছে। এজ হি আনলক দ্য ড'ৰ অফ হিজ ৰুম এণ্ড ষ্টুড এছাইড টু লেট হিজ ফ্ৰাষ্ট্ৰেটেড গেষ্ট এণ্টাৰ। তো যিহেতু দৰজাখন মেলিয়ে লক কৰি থোৱা নাছিলে, গতিকে তেওঁ সেই যিজন তেওঁ গেষ্ট আহিছিলে মানে ফ'লাৰক সোমাই যাবলৈ দিছিলে। ইউ আৰ ডিছইলিউজনড, অজবেল ট'ল্ড হিম, বাট টেক চিৰ মাই য়ং ফ্ৰেণ্ড, প্ৰেজেণ্টলি ইউ উইল চি এ পেপাৰ, এ কোৱাইট ইম্পৰ্টেণ্ট পেপাৰ for which several men and women have risked their lives, come to me. এতিয়া ক'ব কি? যে ডিছইলিউজনমেণ্ট আপোনাৰ মানে সেইটো ঠিক হতাশা নহয়। আমাৰ ইলিউজন মানে কি হয়? আমি যিবিলাক মেজিক দেখোঁ, মেজিক দেখোঁ, যিটো আমি দেখি থাকোঁ সেইটো আচলতে নহয়। গতিকে আমাৰ যিজন ৰাইটাৰ আছিলে ফ'লাৰে ভাবি গৈছিলে যে এনেকুৱা ধৰণৰ ৰহস্যজনক কিবা দেখিবলৈ পাম, কিন্তু গতিকে তেনেকুৱাতো একো দেখা নাই। গতিকে সেইটো কথা কাৰণে কৈছে যে কি ইউ আৰ ডিছইলিউজনড, অজবেল ট'ল্ড হিম। আৰু কি কৈছে? অজবেলে তেওঁক ক'লে, বাট টেক চিৰ ইউ মাই য়ং ফ্ৰেণ্ড, প্ৰেজেণ্টলি ইউ উইল চি এ পেপাৰ। আপুনি এতিয়া কি দেখিব? এখন পেপাৰ দেখিব, কাগজ দেখিব। এ কোৱাইট ইম্পৰ্টেণ্ট পেপাৰ ফৰ হুইচ সেভাৰেল মেন এণ্ড উইমেন হেভ ৰিস্কড দেয়াৰ লাইভছ, কাম টু মি। আৰু যিখন পেপাৰৰ কাৰণে বহুত মানুহে কি কৰিছে? তেওঁলোকৰ জীৱনকো বিপদাপন্ন কৰি সেই পেপাৰখন ল'বলৈ চেষ্টা কৰে। Someday soon the paper may well affect the course of history. আৰু এইটো কি কৈছে? এই পেপাৰখন কোনোবা এদিন হয়তো এই পেপাৰখনে কি কৰিব? হয়তো যে ইতিহাসত এটা বিশেষ প্ৰভাৱ পেলাব। ইন ডেট থট ইজ এ ড্ৰামা, ইজ দেয়াৰ নট। গতিকে সেইটো কি হ'ব? এটা নাটকৰ নিচিনা নহয় জানো? গতিকে এইখন পেপাৰে ইতিহাসত এটা প্ৰভাৱ পেলাব যিহেতু, গতিকে সেইটো কথা ক'বলৈ কৈছে যে কি ইন ডেট থট ইজ ড্ৰামা, ইজ দেয়াৰ নট। As he spoke, Oswald closed the door behind him. Then he switched on the light. আৰু সেইটো কৈ অজবেলে কি কৰিলে? দৰজাখন বন্ধ কৰিলে। Then he switched on the light. তাৰপিছত লাইটৰ ছুইচটো দি লাইটটো অন কৰিলে। And as the light came on, Fola had his first authentic thrill of the day. আৰু যেতিয়া কি কৰিলে? লাইটটো আহিলে আৰু ফলাৰে যিটো প্ৰকৃত শিহৰণ আছিলে সেই দিনটো, সেইটো দেখা পাইছিলে বা সেইটো অভিজ্ঞতা পাইছিলে। For halfway across the room, a small automatic pistol in his hand stood a man. আৰু অলপ আঁতৰতে কি দেখিলে? যে এটা অট'মেটিক পিষ্টল এনেকৈ হেৰি হৈ গৈছে, কোনোবাই হাতে উঠাই দিছে। পিষ্টল ইন হিজ হেণ্ড ষ্টুড এ মেন, এজন মানুহ থিয় হৈ আছে। সেইটো কি আছিলে? ফ'লাৰৰ ফাৰ্ষ্ট অথেণ্টিক থ্ৰিল।
অজবেল ব্লিংকড এ ফিউ টাইমছ, ব্লিংক মানে আমাৰ যে চকু জপোৱা, তো অজবেলে মানে কিবা এটা হঠাতে পিষ্টল এটা দেখিছে, কোনোবা এজন ৰৈ আছে, গতিকে অজবেলে চকুকেইটা খুব জপাইছে মেলিছে, এনেকুৱা কৰি আছে, মেক্স। আৰু সেইজনেই কোন আছিলে? মেক্স, মানে ইজন গুপ্তচৰ। হি হুইজড, ইউ গেভ মি কুৱাইট এ ষ্টাৰ্ট, মনে মনে কৈছে হা, মেক্স ইউ গেভ মি এ কুৱাইট ষ্টাৰ্ট, এইটো এনেকৈ কৈছে আৰু আই থট ইউ এ ইন বাৰ্লিন, হোৱাট আৰ ইউ ডুইং হিয়াৰ ইন মাই ৰুম। তো মই ভাবিছিলোঁ যে কি তুমি বাৰ্লিনত আছা, কিন্তু তুমি মোক এটা বৰ বেলেগ ধৰণৰ আৰম্ভণি দিলা, হোৱাট আৰ ইউ ডুইং হিয়াৰ ইন মাই ৰুম। তো মোৰ ৰুমত তুমি ইয়াত কি কৰিছা? মই তোমাক বাৰ্লিনত আছা বুলি ভাবিছিলোঁ, গতিকে মোৰ বৰ বেলেগ ধৰণৰ এটা আৰম্ভণি দিলা, আৰু মোৰ ৰুমত ইয়াতে তুমি কি কৰি আছা? তো সেইটো হ'ল ফাৰ্ষ্ট পাৰ্টটো। গতিকে আমাৰ যিকেইটা কুৱেশ্যন দিছিলে যে সি দিছিলে কুৱেশ্যনকেইটা, হাউ ইজ অজবেল ডিফাৰেণ্ট ফ্ৰম আদাৰ চিক্ৰেট এজেণ্টছ, তো কেনেকৈ ডিফাৰেণ্ট হয় আমি গম পালোঁ, তেওঁ শকত আছিলে খুব, বাকী কোনো ডেছক্ৰিপশ্যনৰ লগত নিমিলে, তেনেকুৱা আছিলে। তো পাছত মই বেলেগ ভিডিঅ'ত পাছৰ ভিডিঅ'বিলাকত কুৱেশ্যনবিলাক কৰাই দিম। হুইচ ফ'লাৰ এণ্ড হোৱাট ইজ হিজ ফাৰ্ষ্ট অথেণ্টিক থ্ৰিল অফ দ্য ডে। ফ'লাৰ কোন আছিলে? আমি গম পালোঁ যে ফ'লাৰ ইজ এ ৰাইটাৰ, তেওঁ এজন ৰাইটাৰ আছিলে। আৰু অথেণ্টিক থ্ৰিলটো কোন আছিলে? সেই মেক্সক পিষ্টলটোৰ সৈতে আমাৰ অজবেলৰ ৰুমত যে দেখিছিলে, সেইটো আছিলে তেওঁৰ কি আছিলে সেইটো? ফাৰ্ষ্ট অথেণ্টিক থ্ৰিল। চ' দিছ ইজ দ্য ফাৰ্ষ্ট পাৰ্ট. ইন দ্য নেক্সট ভিডিঅ' আই উইল ট্ৰাই টু give you the explanation of the second part. So thank you.